মই 25 লাখ টকাৰ এটা লটাৰী জিকিলোঁ। ভাল খবৰটো দিছোঁ আপোনালোকক। আপোনালোকৰ যদি বিশ্বাস হোৱা নাই মই ৰেকৰ্ডিংটো শুনা শুনক। হেল্ল' নমস্কাৰ, মই অঞ্জলি শৰ্মা বাত কৰ ৰহী হুঁ, কোন বনেগা কৰোড়পতি ডিপাৰ্টমেণ্ট সে। ऑल इंडिया ऑल सिम कार्ड पर व्हाट्सएप लॉटरी करवाया गया था, जिसमें आपका भी व्हाट्सएप नंबर सिलेक्ट हुआ है। आपके व्हाट्सएप नंबर पर 25 लाख रुपए की लॉटरी लगी है। आपको और आपके परिवार को बहुत बहुत बधाई हो। आपका लॉटरी का पैसा SBI स्टेट बैंक ऑफ इंडिया में ट्रांसफर हो चुका है। इसकी पूरी जानकारी के लिए आपके व्हाट्सएप नंबर पर आपको लॉटरी का एक टिकट पेपर सेंड कर दिया है। उसके ऊपर एक लॉटरी नंबर लिखा हुआ है और नीचे बैंक मैनेजर का व्हाट्सएप नंबर भी लिखा हुआ है। ये व्हाट्सएप नंबर सबसे पहले अपने मोबाइल में सेव कीजिए और व्हाट्सएप पर ऐड कीजिए और उन्हें ऑनलाइन व्हाट्सएप से वॉइस कॉल कीजिए। केवल वॉइस कॉल लगेगा, नॉर्मल या डायल कॉल नहीं लगेगा। ये आपको जानकारी देंगे कि आपकी लॉटरी कैसे लगी है और आपको पैसा कैसे मिलेगा। अभी तुरंत इस नंबर पर व्हाट्सएप से वॉइस कॉल कीजिए। ओके, थैंक यू, नमस्कार, जय हिंद। एतिया बिस्सा खोलने मय 25 लाख टकार लॉटरी जिकिलु। नमस्कार, टिप्स अफ मिडिल स्वागतम जनाइछु। এই কথাখিনিকে আজি ক'বলৈ আহিছোঁ, কোনে এই মেছেজটো মোলৈ দিছে আৰু কেনেকৈ দিছে, মই লটাৰীটো কেনেকৈ পালোঁ, এই কথাখিনি জানিবলৈ ভিডিঅ'টোৰ শেষলৈকে আপোনালোকে চাবলৈ নাপাহৰিব। এতিয়া কথা হ'ল, মোলৈ হোৱাটছএপত এটা মেছেজ আহিল। মেছেজটোত আহিছে ভইচ ৰেকৰ্ডিং এইটো, আৰু ওপৰত এখন ফটো আছিলে যিখন ডাউনলোড নাই হোৱা। এতিয়া এইখনত এই কিবা এটা ফটো এখন এই মেছেজটোতে কৈ দিছে এই ফটোখন কি, সেইখন ডাউনলোড হোৱা নাই, মই আপোনালোকক দেখাব পৰাকৈ। এতিয়া মই কওঁ এইটো এটা ফ্ৰড মেছেজ হয়, কিয়নো কোনো এনেকুৱা ধৰণৰ লটাৰী নাই 25 লাখ টকা আপুনি মই জিকিমেই যে। তেনেকুৱা হোৱা হ'লেতো ক'বই নালাগে মৃদুলে আৰু আজি এনেকৈ ইউটিউব ভিডিঅ' বনায়ে নাথাকে। অন্য ব্যৱসায় কৰিলোঁ হ'লে বহুত ডাঙৰ ডাঙৰ মোৰ মনে ভাল লগা ব্যৱসায়। এতিয়া এইটো বস্তু মোৰ মনে বেয়া লগা নহয়, ভাল লগায়, কিন্তু কথাত কথা লাগি কৈছোঁ। এতিয়া কথা হ'ল কি, প্ৰথমতে লক্ষ্য কৰক এইটো ফ্ৰড মেছেজ কেনেকৈ হয়। আপুনি ফোন নাম্বাৰটোলৈ চাওক, ফোন নাম্বাৰটো কিমান আপুনি নিশ্চয় জানে, +91 মানে হৈছে ইণ্ডিয়া। য'ত +91 থাকিব এইটো আমাৰ ইণ্ডিয়াৰ কাউণ্ট্ৰি ক'ড, আমাৰ প্ৰতিটো ফোনৰ আগফালে +91 থাকে। আৰু +92 এইটো কোন, এইটো মই জনাত পাকিস্তানৰ। ঠিক তেনেকৈ +93, +94 এনেকৈ থাকে, প্ৰতিখন দেশৰে বেলেগ বেলেগ। গতিকে আপোনালোকে চাওক এই মেছেজটো ইণ্ডিয়াৰ মেছেজেই নহয়, +92 এইটো ইণ্ডিয়াৰ মেছেজ নহয়, বাহিৰৰ পৰা। মই যেতিয়া তেওঁলোকৰ লগত কণ্টেক্ট কৰিম, তেওঁলোকে হয়তো মোক বেংকৰ ID বিচাৰিব, মই টকাখিনি পঠাম, বা মোক বিচাৰিব টকা যে ৰেজিষ্ট্ৰেশ্যন ফিজ এটা দিয়ক 10,000, 5,000, 3,000। মই যেতিয়া পঠাই দিম তেওঁলোকে গায়েব হৈ যাব, নাইকিয়া হৈ যাব। আৰু এনেকুৱা ধৰণৰ ফ্ৰড আমাৰ ইণ্ডিয়াত, এতিয়া অকল ইণ্ডিয়াত বুলি নহয় অন্যান্য কাউণ্ট্ৰিতো খুব চলি আছে। গতিকে আপোনালোক সাৱধান, এইবোৰ প্ৰলোভন নাযাব। মই সতৰ্ক হ'বলৈ আচলতে এইটো ভিডিঅ' বনালোঁ, ইউটিউব ৰিলেটেড নহ'লেও, নহ'লে আমাৰ বহু ইউজাৰ হয়তো এনেকুৱা ধৰণৰ জালত পৰি যাব পাৰে নাজানি কথাটো। গতিকে মই সতৰ্ক কৰিবলৈ এই ভিডিঅ'টো বনাই দিলোঁ। গতিকে 25 লাখ টকাৰ মোহত নপৰিব, লটাৰী জিকিলোঁ বুলি নাভাবিব, এইবিলাক এটা এটা ঠগবাজ হয়। গতিকে আপোনালোকে সাৱধান হ'ব। মোৰ এনেকুৱা ধৰণৰ কথাবোৰ যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ফেচবুক আৰু ইনষ্টাগ্ৰামত মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ ফ'ল' কৰিবলৈ নাপাহৰিব। তাতো মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ। অন্য এটা দিনত অন্য এটা সময়ত মই আকৌ ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ। আজিলৈ ধন্যবাদ।